আমি 2 আগস্টৰ ভিতৰত পলাশবাড়ী আমিনগাঁও নেহেরু ষ্টেডিয়াম শংকৰদেৱ কলাক্ষেত্ৰ আৰু ৰয়েল গ্লোবেল স্কুল কাজিৰঙা স্কুল আৰু দিল্লী পাব্লিক স্কুল এই গোটেইকেইটাতে মিলি আমি কোভিড কেয়াৰ চেণ্টাৰ বনাব ঠিক কৰিছোঁ কাৰণ লকডাউন মুকলি হোৱাৰ পিছত গুৱাহাটীৰ গণ সংক্ৰমণ নিতৌ 8ৰ পৰা 1000লৈকে বৃদ্ধি পাব বুলি আমি এটা অনুমান কৰিছোঁ আৰু এই বৃদ্ধি আগষ্ট মাহৰ 31 তাৰিখলৈকে বা 15 ছেপ্টেম্বৰত পিক পাব তাৰ পিছতই কমা আৰম্ভ কৰিব গতিকে আমি 1.5 মাহ সময় প্ৰায় নিতৌ 1000 পেচেণ্ট আমি পাম এনেকুৱা এটা ধাৰণা লৈ আমি 10000 মানুহ থাকিব পৰাকৈ আমি কোভিড কেয়াৰ চেণ্টাৰ বনাইছোঁ আৰু এই কোভিড কেয়াৰ চেণ্টাৰবিলাক চলাবৰ কাৰণে অসমৰ বিভিন্ন স্থানৰ পৰা আমি মেন পাৱাৰ আনিছোঁ প্লাছ আমাৰ যিসকল ডক্টৰে পোষ্ট গ্ৰেজুৱেট ছিট পাই মেডিকেল কলেজত এডমিশ্যন লৈছে তেওঁলোককো আমি ডিপাৰ্টমেণ্টত যাব নিদি পোনে পোনে কোভিডৰ ডিউটিত আমি দিছোঁ আজি যেনেকৈ 150 ডক্টৰ গুৱাহাটী মেডিকেল কলেজৰ পোষ্ট গ্ৰেজুৱেট ফাৰ্ষ্ট ইয়াৰৰ ষ্টুডেণ্ট আজি আমাৰ লগত যোগদান কৰিছে মেন পাৱাৰ মবিলাইজেশ্যন আৰু ফেচিলিটি মবিলাইজেশ্যন এই দুয়োটাৰে কাম আমি দ্ৰুত গতিত চলাইছোঁ কাৰণ আগষ্ট মাহত হ'ব পৰা সংক্ৰমণ বৃদ্ধিৰ প্ৰতি লক্ষ্য ৰাখি এইবাৰটো আমাৰ যি ডেটা ওলাল তাততো প্ৰসূতিৰ মৃত্যুৰ হাৰ অসমত অল টাইম ল' হৈছে খুব সম্ভৱ আমি 200ৰ তলত গৈ পালোঁ মই যিমান দূৰ জানো ষ্টেট 215 480ৰ পৰা আমি কমি 215 পালোঁগৈ গতিকে বৃদ্ধি হোৱাটোতো মোৰ হাতত কোনো ষ্টেটিষ্টিক্স নাই মই যিমান সেইটোতো আজি প্ৰথমৰ পৰা 480 আছিলে 480ৰ পৰা আমি কষ্ট কৰি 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 নমাই 215 পালোহি সেইকাৰণে অইন দিনা নাথাকিলেতো এটা ডাঙৰ অনুষ্ঠানে পাতিলোহেঁতেন চবক ধন্যবাদ দিবৰ কাৰণে কিন্তু কৰোণাৰ কাৰণে সেই দিশত চকু দিয়া নাই যে 480 আছিল মই স্বাস্থ্যমন্ত্ৰী প্ৰথম যোগদান কৰোঁতে আজি নামি নামি আহি 215 পালোঁ মানে 100% কমি আহিল কেন্দ্ৰৰ পৰা এইবাৰ ইনষ্টলমেণ্টবিলাক প্ৰথমতে পঠাই দিছিলে গতিকে 300 কোটি টকা আমাক বানপানীৰ প্ৰথমতে পঠাই দিছিলে সেইকাৰণে বান সাহাৰ্যৰ ক্ষেত্ৰত এইবাৰ আমাৰ পইচা বা পুঁজিৰ কোনো অসুবিধা হোৱা নাই আৰু যিখিনি মথাউৰি ভাঙিছেও সেইখিনিও কণ্ট্ৰেক্টৰৰ লগত আমাৰ এগ্ৰিমেণ্ট আছে যে 3 বছৰ তেওঁলোকে ঠিক কৰিবই লাগিব সেইকাৰণে মই ভাবোঁ যে এইবাৰ পুঁজিৰ কোনো বিশেষ অসুবিধা নহয় চাওক বিৰোধী দলপতিৰ কাম কি যে কৰোণাত মানুহ মৃত্যু হ'ব লাগে সেইকাৰণে এতিয়া মোৰ ওপৰতো আনি থাকিব যাতে মই দুখ কৰি ঘৰত সোমাই যাওঁ বানপানীত টকা পোৱা নাই যদি আপুনি অফিচাৰবিলাকে কাম কৰা নাই সেইবিলাক কৈ থাকিব ক'লে কি হ'ব যে মানুহবিলাকে কাম নকৰা হ'ব মানুহবিলাকৰ মন বেয়া হ'ব ঘৰত বহিব তেতিয়া পৰিৱেশটো বেয়া হোৱাৰ লগে লগে তেওঁলোকে পলিটিকেল বেনিফিট পাব মই ভাবিছিলোঁ যে দুৰ্যোগৰ সময়ত ৰাজনীতি নহয় কিন্তু মই দেখিছোঁ যে কংগ্ৰেছ আৰু কিছুমান পাৰ্টিয়ে দুৰ্যোগৰ সময়তো ৰাজনীতি কৰি আছে তেওঁলোকে এইকেইদিন গ'ল পোষ্টত গ'ল ঢালি থাকক এইটোত পাৰ হোৱাৰ পিছত মই ডেইলি 100-100টা গ'ল দিম তেওঁলোকে এইকেইদিন দেৱব্ৰত শইকীয়াই যি কৈ আছে তৰুণ গগৈয়ে যি কৈ আছে কোনোবা কি WNEW কি কৈ আছে মই চব শুনি আছোঁ আৰু 100-100টা গ'ল কৰোণা শেষ হোৱাৰ পিছত এদিন এদিনত দিম যোনে নহওক 100-100টা গ'ল 100-100টা গ'ল কৰোণা শেষ হোৱাৰ পিছত এদিনত দিম গতিকে এতিয়ালৈকে খালী গ'ল পোষ্ট থাকোঁতে তেওঁলোকে যিমান পাইছে মাৰি লওক পিছত খুজিব নাপাব এইকেইদিন খালী গ'ল পোষ্ট আছে XYW কমিটি কি কমিটি ক'ৰবাৰ তৰুণ গগৈ ডাঙৰীয়া হওক দেৱব্ৰত শইকীয়া হওক ৰিপুণ বৰা ডাঙৰীয়া যোনে নহওক A to Z এইকেইদিন গ'ল পোষ্ট খালী আছে মাৰি থাকক মই কৰোণা লৈ ব্যস্ত আছোঁ কৰোণা শেষ হোৱাৰ দিনত 100-100টা গ'ল এদিন এদিনত দিম তেতিয়া তেওঁলোকে মোক ৰাখি চাওক